ଆତ୍ମବଳି ଆଲୋଚନାକୁ ଆମେ ଅନୁରୋଧ ଜଣାଇଛୁ। ଆମେ ଏଥିରେ ତାଙ୍କ ଅନୁରୋଧ ଜଣାବଲି ଯୁବ ସମାଜର ସମ୍ପାଦକ ଭରେନ ଉଡ଼ା ମୂଳ ଆମେ ଅନୁରୋଧ ଜଣାଇଛୁ। আমাৰ সকলো মৰমৰ অপাৰ দুনকটৰ পাৰ ভঙা উশাহেৰে আমাৰ শিল্পী মৰমৰ শিল্পী এলেকা আমাৰ যুৱ সমাজৰ উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি মনোজ শইকীয়া ডাঙৰ আমি আৰু নমস্কাৰ। পোনপ্ৰথমতে মই ইয়াত উপস্থিত থকা দৰ্শক মণ্ডলীক জ্যেষ্ঠসকলক সন্মান জনাইছোঁ, শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ইয়াত উপস্থিত থকা যুৱক যুৱতীসকলৰ মৰমৰ ভাইটি ভণ্টীসকল, সমনীয়াসকল, সকলোলৈ মোৰ ফালৰ পৰা বহুত বহুত মৰম, চেনেহ আৰু ভালপোৱা যাচিছোঁ। ৰঙালীৰ বতৰ, ৰঙালীৰ এই বতৰত অসমীয়াৰ আয়ুস ৰেখা বহাগ বিহু নহয় জানো, বহাগ বিহুৰ বহুত বহুত উলগ যাচিছোঁ। আটাইলৈ লগতে অসমীয়া নৱবৰ্ষৰ হিয়া ভৰা শুভেচ্ছা সকলোলৈ জ্ঞাপন কৰিছোঁ। ক'ৰ পৰা আৰম্ভ কৰোঁ আচলতে মই বুজি পোৱা নাই। চাৰিওফালে কেৱল মানুহ মানুহ আৰু মানুহ, একেবাৰে ইটো মূৰৰ পৰা ইটো মূৰলৈকে মই আচলতে দেখাই নাই, সেই শেষৰলৈকে নাজানো ক'লৈকে, কেৱল মানুহ দেখিছোঁ। বহুত ভাল লাগিছে, নিশা 12 বাজিছে তথাপিও মানুহৰ ইমান ধৈৰ্য, ইমানখিনি মৰম দেখি আপ্লুত হৈছোঁ আমি আটাই। গতিকে পলম নকৰি আমি সকলোৱে শৃংখলাবদ্ধভাৱে আজি অনুষ্ঠানটি আমি আগবঢ়াই লৈ যাওঁ। প্ৰথম গীতটি আমি গাওঁ পলম নকৰি। Thank you।
মই নিজে অভিনয় কৰিছিলোঁ নিজে গাইছিলোঁ আৰু গীতটি ভিডিঅটো অকণমান বেলেগ ধৰণৰ কনচেপ্টটো সিনিয়ৰ জুনিয়ৰৰ মাজত গতিকে আমি সকলোৱে ৰিলেট কৰিব পৰাকৈ এটা গীত আমি কৰিছিলোঁ সেই গীতটি আমি গাওঁ আশা কৰোঁ আপোনালোকে ভাল পাব ছ'চিয়েল মিডিয়াত একদম আপলোড কৰি দিম ভাইৰেল কৰি দিম নহয় গতিকে ঠিক আছে আমি আমাৰ পৰৱৰ্তী গীতটো আৰম্ভ কৰোঁ
Thank you.